এটি উপহাৰ হৃদয়ৰ পৰা হৃদয়লৈ। নাজানো মই তোমাক এটি উপহাৰ দিব পৰা হৈছো নে নাই। জীৱনটোত তোমাক মৰমেৰে আপোন কৰিব পাৰিছো নে নাই। নাজানো মই ৰাখিব পাৰিম নে নাই তোমাৰ মোৰ মৰম অভিমানৰ স্পষ্ট প্ৰতিশ্ৰুতি। কিন্তু বিশ্বাস কৰা, তোমাৰ বাবেই মই নিসংগতাৰ মৌনতাক পৰিহাৰ কৰি কবিতাৰ ওচৰ, মোৰ কৰ্কশ কণ্ঠত প্ৰেমৰ মৌ ঢালি সুকণ্ঠী সুৰ সাজো। হয়তো তুমি নবুজিবা মোৰ ৰুদ্ধ হৃদয়খনে কিমান বিচাৰে তোমাক। ভয়ৰ অৰণিখন আঁতৰাই কেতিয়াবা মোৰ বুকুত দি চাবাচোন তোমাৰ হাত দুখন। কলিজাৰ প্ৰতিটো লহৰত শুনিবলৈ পাবা কেৱল তোমাৰেই নাম। এন্ধাৰ ৰাতিৰ নীৰৱতাৰ মাজত সপোনত হ'লেও লগ কৰিবাচোন এবাৰ। মোৰ প্ৰতিটো উশাহতেই অনুভৱ কৰিব পাৰিবা মাথো তোমাৰেই অস্তিত্বতা। তুমি চাগে এতিয়া শুই আছা ন? কেতিয়াবা মোৰ কি ভাৱ হয় জানা, তুমি বৰ অহংকাৰী আত্মজ্ঞানী। মোৰ দুচকুৰ টোপনি কাঢ়ি তুমি বাৰু কেনেকৈ শুই থাকিব পাৰিছা কোনো ভাৱ উদ্বেগহীন ভাৱে? रुख जिंदगी ने मोड़ लिया कैसा, हमने सोचा नहीं था कभी ऐसा। रुख जिंदगी ने मोड़ लिया कैसा। পিছ মুহূৰ্তত আকৌ ভাবি পৰো, নাই তুমি অহংকাৰী নহয়, হ'ব নোৱাৰা। মইহে স্বাৰ্থপৰ, আত্মস্বাৰ্থ সিদ্ধিৰ বাবেই বাৰে বাৰে আমনি কৰিছো তোমাক। মই যেতিয়া তোমাক অলপ খং কৰোঁ তুমি মোক বেয়া পোৱা নহয়। বিশ্বাস কৰা, এয়া খং নহয়, এয়া মৰমৰে অন্য এক ৰূপ। মই অন্ততঃ তোমাক কেতিয়াও খং কৰিব নোৱাৰো। ৰাতি যেতিয়া নিস্তব্ধ হৈ পৰে তোমালৈ মোৰ মনত নপৰে। নদীৰ পাৰৰ চেঁচা বতাহ জাকে যেতিয়া হিয়াখন চুই যায় তেতিয়াও তোমালৈ মোৰ মনত নপৰে। শীতানৰ গাৰুতৰে যেতিয়া দুখবোৰ ঢাকি ৰাখো তেতিয়াও চোন তোমালৈ মোৰ মনত নপৰে। তেতিয়া মনত পৰে যেতিয়া মই উশাহ লওঁ, তেতিয়া মনত পৰে যেতিয়া মোৰ বুকুৰে চুকত থকা মৰম আকলোৱা হৃদপিণ্ডটোৱে স্পন্দন কৰে। তুমি হয়তো নাজানা মৌ, তোমাৰ কথা মনত পৰিলেই মোৰ দুখবোৰ তৰা হৈ জ্বলি উঠে। পোহৰ হয় এন্ধাৰে গ্ৰাস কৰা মোৰ মনৰ পৃথিৱীখনত। ঘন কুঁৱলী ফালি নামি আহে যেন মধুৰ এচাটি চনা। তুমি বাৰু মোক কি বুলি ভাবা? উতনোৱা অভদ্ৰ মাতাল এটি নষ্ট ল'ৰা, প্ৰেম ভালপোৱা মৰমৰ মূল্য দিব নজনা এটা ফাল্টু চৰিত্ৰহীন ল'ৰা? কিন্তু থাওক দিয়া, যি বুলি হ'লেও তুমি মোৰ কথা ভবাটোৱেই মোৰ সুখ। তোমালৈ মাথো এটাই অনুৰোধ, তোমাৰ সেই মিঠা বৰণীয়া গাল দুখনত মেকআপ নলগাবা, গুলপীয়া উজ্জৰিত নাহানিবা ডাঠ ৰঙা লিপষ্টিক। মোৰ যে সহ্য নহয় জানা, তোমাৰ সুকমল গাল দুখনত যেন মোৰ বাহিৰে আন কাৰোৱে ঠিকাৰ নাই। एक प्यार का नगमा है, मौजों की रवानी है। एक प्यार का नगमा है, मौजों की रवानी है। जिंदगी और कुछ भी नहीं, तेरी मेरी कहानी है। एक प्यार का মই এতিয়া কি কৰি আছো জানা? হোৱাটছএপত তোমাৰ চাৰ্টখন অপেন কৰি ৰৈ আছো তোমাৰ এটা মেছেজৰ বাবে। কেতিয়ানো ৰাতিপুৱাব, কেতিয়ানো আহিব গুড মৰ্ণিং বুলি তুমি মোক দিয়া সেই মেছেজটো। তুমি হয়তো এতিয়া শুই গৈছা, শেষ মেছেজটো দিয়া ভালেখিনিয়েই সময় হ'ল। কথাবোৰ আচলতে কেনেকুৱা ন? তুমি গুড নাইট বুলি ক'লেই যদি মই শুই যাব পাৰিলোহেঁতেন। কিয় জানো, গুড নাইটটো যেন মোৰ বাবে এটা অভিশপ্ত শব্দ। মই ঘৃণা কৰোঁ এই শব্দটো।
ৰাতিপুৱা যেতিয়া গুড মৰ্ণিং বুলি কোৱা, আকৌ মোৰ বাবে আৰম্ভ হয় এটি নতুন দিনৰ নতুন দিগন্ত। পল প্ৰতিপলবোৰ যেন সদায় এনেদৰে। তোমাৰ বাৰু মনত পৰেনে সেই যে তুমি কৈছিলা, আই অলছ' লাভ ইউ বাট এজ এ গুড ফ্ৰেণ্ড, ইটছ অনলি এ ফ্ৰেণ্ডশ্বিপ নট এনাডাৰ, প্লিজ আই এম চৰি। তেতিয়াৰ পৰা আকৌ প্ৰেমত পৰিছিলোঁ তোমাৰ বাৰে বাৰে, একপক্ষীয় প্ৰেমত। এটা কথা কি জানা, মই কাহানিও তোমাক বন্ধুত্বৰ দৃষ্টিৰে চোৱাই নাছিলোঁ, আৰু সেয়ে হয়তো তোমাৰ সন্মুখত মই আজিও একো ক'ব নোৱাৰোঁ, অথচ ক'বলৈ বহুত কথাই বাকী আছে। নাজানো সেইবোৰ আৰু কাহানি বা তোমাক কোৱা হ'ব নে নহয়। মাজে মাজে মই কি ভাবোঁ জানা, তুমি কেৱল মোৰ হ'বা আৰু মই তোমাৰ, তুমি এটি গীত হ'বা আৰু মই সুৰ, ধুনীয়া ফুলপাহ হৈ তুমি বাগিচাত ফুলি ৰ'বা, আৰু মই ঠাৰিডাল হৈ গোটেই জীৱন তোমাক সাৱটি ধৰি থাকিম, অথবা বাগিচাত থকা ফুল এপাহলৈ তুমি চাই ৰ'বা, আৰু মই মাথো তোমাক। কেতিয়াবা মাজৰাতিও টোপনি ভাঙি মোক ক'বা, ভাল পাওঁ তোমাক। মই বেৰত থকা পঁইতাচোৰাটো দেখুৱাই তোমাক সাৱটি ধৰিম, কম আই লাভ ইউ মোৰ, আই অলছ' লাভ ইউ।